Hey guys, welcome to my YouTube channel. More YouTube channel আপোনালোকক সবকে welcome জনালো আৰু আজি কত যোৱা নাই ঘৰতে আছো আৰু কি কৰো কি নকৰো এটা ভিডিও কৰিম বুলি মনত পৰিছে এই ভিডিওটো হল বিৰি আনবক্সিং মানে বিৰিটো সকলোৱে জানে বিৰি কি খাওয়াটো জানে না খাওয়াও জানে বিৰি খালি মানুহ কি হয় এটোও জানে কিন্তু বিৰি তলত কি কি থাকে এটো আপোনালোকক আনবক্সিং কৰি দেখাবৰ কাৰণে মই ভিডিওটো স্টাৰ্ট কৰিছো মই লৈছো এটো বিৰি কি বিৰি এটো জুগান্টো বিৰি ওকে বিৰি লো এইটো হল বিৰি এই বিৰিটো এটা ধুনীয়াকৈ কাটি মিলি চাও কি আছে তো আপোনালোকে চাই থাকক কি আছে বিৰি কাটৰ কাৰণে লৈছো ব্লেড তো চাও খুঁটা আছে ইয়াত খুঁটা এইটো লাহেকৈ খোলো যাতে বিৰিটো ভাঙি নাযায় বিৰিত কি আছে সবে খাই বিৰি আজি বিৰিৰ তলত কি কি আছে এটো চাম তো খুলিলো খুলি এতিয়া চাও কি আছে তো এইটো সাদা সাদা আছে আৰু এইটো কি পাত মই চিনি নাপাওঁ পাতটো কিবা জংগলীয়া পাত নিচিনাই লাগিছে আৰু যি নহওক মানুহকেইটা খাই এইটো বিৰি খাই কাহ হয় কফ হয় চাওঁ তো চাব পাৰে বিৰি কি আছে তো একো বেয়া বস্তু নাই ক'ব গেলে এইগিলাটাই সাদা কিবা গাছৰ টুকুৰা আছে তো বহুতে খাই বিৰি কোনো চাৱা নাই কিজানি আনবক্সিং কৰি মই চালোঁ তো একো নাই বিৰিত খালে বাকী শিখৰ কেপি গিলাত বহুত বেয়া বস্তু থাকে বোলে তো আজিৰ ভিডিও ইমানে আকৌ লগ পাম নেক্সট ভিডিঅ'ত